নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো B.Ed এন্ট্ৰেন্স টেষ্ট সম্পৰ্কত। যিসকল ছাত্ৰ-ছাত্ৰীয়ে B.Ed কৰিম বুলি ভাবি আছে সেই সকল ছাত্ৰ-ছাত্ৰীৰ বাবে এটা ভাল খবৰ। যেহেতু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত যদি তোমালোকে B.Ed কৰিব বিচাৰা তেতিয়া হলে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed কমন এন্ট্ৰেন্স টেষ্টৰ বাবে ইতিমধ্যে অনলাইনৰ বাবে নটিফিকেশন জাৰি কৰা হৈছে। এটা কোন সকল ছাত্ৰ-ছাত্ৰীয়ে এই B.Ed এন্ট্ৰেন্স টেষ্টৰ বাবে আবেদন কৰিব পাৰিবা আৰু কেতিয়াৰ পৰা আবেদন হ'ব, লাষ্ট ডেট কেতিয়া, লগতে কি ডকুমেন্টছ লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। এখন হ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ তৰফৰ পৰা অহা নটিফিকেশন। ইয়াত 2 year B.Ed প্ৰগ্ৰেমৰ বাবে নটিফিকেশন জাৰি কৰা হৈছে আৰু এই B.Ed প্ৰগ্ৰেমটো আৰম্ভ হ'ব 12/7/2025 পৰা। আৰু যদি তোমালোকে 2 বছৰীয়া B.Ed কৰিব বিচাৰা তেতিয়া হলে এটা কমন এন্ট্ৰেন্স টেষ্ট দিব লাগিব, যিটো টেষ্ট কোৱালিফাই হলেহে তোমালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত B.Ed কৰিব পাৰিবা। আৰু যদি তোমালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Edত এডমিশন ল'ব খোজা তেতিয়া হলে ইয়াত কেইটামান ক্ৰাইটেৰিয়া দিয়া আছে। ক্ৰাইটেৰিয়া কেইটা চাই লোৱা। Candidate with at least 50% marks in aggregate either in the bachelor degree or in the master degrees in science, social science, humanities or bachelors in engineering technology of Dibrugarh University or any other universities recognized by Dibrugarh Universities with specialization in science and mathematics with 55 marks or equivalent grade point are eligible for admission to the program. যদি তোমালোকে B.Edত এডমিশন ল'ব খোজা তেতিয়া হলে aggregate percentage টো হ'ব লাগিব 50%. Next আহিলে a candidate securing 50% marks for or equivalent grade point or more in the honors major subject but less than 50% in aggregate for equivalent grade point in all the courses or papers of the bachelor degree will not be eligible for admission to B.Ed program. এটা গুৰুত্বপূৰ্ণ হয়, মানে 50% মাৰ্কস তো তোমালোকে পাব লাগিব, হেতু এগ্ৰিগেট মাৰ্কস হ'ব লাগিব। ছাত্ৰীসকলৰ যেটো মেজৰ বা অনাৰ্স থাকিব সেই মেজৰ বা অনাৰ্স যেটো সাবজেক্ট অকল সেই সাবজেক্টটোত 50% মাৰ্কস থলে নহব, অল টোটাল মানে কোৰ সাবজেক্টখিনি লগ খোৱায়ো ছাত্ৰ বা ছাত্ৰীগৰাকীৰ 50% মাৰ্কস থাকিলেহে ডিব্ৰুগড় ইউনিভাৰ্চিটিত B.Ed কৰিব পাৰিবা। আৰু এটা ইয়াত এলিজিবিলিটি হ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটিত তোমালোকে B.Ed কৰিব খোজা তেতিয়া হলে CET অৰ্থাৎ কমন এন্ট্ৰেন্স যেটো টেষ্ট হ'ব সেই টেষ্টটো তোমালোকে পাস কৰিবই লাগিব। এটা ইয়াত ৰিজাৰ্ভেশন থাকিব, মাৰ্কসৰ ক্ষেত্ৰত ৰিলেক্সেশন থাকিব। বিশেষকৈ 5% নম্বৰ ৰিলেক্সেশন দিয়া হ'ব SC, ST, OBC, MOBC বা PWD ক্যান্ডিডেটৰ বাবে। আৰু এটা ৰিজাৰ্ভেশনৰ কথা ইয়াত কোৱা হৈছে, যদি 5 বছৰ যিকোনো 10 ষ্টেণ্ডাৰ্ডৰ বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যনত পঢ়োৱা এক্সপিৰিয়েন্স থাকে তেতিয়াও 5% নম্বৰ ইয়াত ৰিলেক্সেশন দিয়া হ'ব। এতিয়া এই দুয়োটা ৰিলেক্সেশনৰ ক্যাটেগৰীৰ ভিতৰত যিকোনো এটা ৰিলেক্সেশনে কিন্তু ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে লাভ কৰিব। এপ্লিকেশন প্ৰচিডিউৰটো চোৱা, তোমালোকে এপ্লিকেশন কৰিব লাগিব অনলাইনত। অফলাইনত এপ্লিকেশনৰ প্ৰসেসটো নাই। অনলাইন ৰেজিষ্ট্ৰেচন আৰম্ভ হ'ব 5/5/2025 পৰা, মানে মে'ৰ 5 তাৰিখৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হ'ল 25/5/2025। অনলাইন কৰিব লাগিব ডিব্ৰুগড় ইউনিভাৰ্চিটি পৰ্টেলত। ৱেবছাইট হ'ল www.dibru.ac.in। এটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব লাগিব। অনলাইনৰ সম্পূৰ্ণ প্ৰসেসটো তোমালোকে ইয়াতে চাব পাৰিবা। নটিফিকেশনখন মই ডেসক্ৰিপচন বক্সৰ লিংকত দি দিম, তাত গৈ সম্পূৰ্ণ প্ৰসেসটো চাব পাৰিবা। এপ্লিকেশন ফিজ হ'ল 1000। সেন্টাৰ ক'ত পৰিব সেই সম্পৰ্কটো জানি লোৱা। সেন্টাৰ যেহেতু ডিব্ৰুগড়, যোৰহাট, গোলাঘাট, লখিমপুৰ, ধেমাজি, তিনচুকীয়া, ঢকুৱাখানা, শিৱসাগৰ পৰিব। ইয়াতে সেন্টাৰবিলাকৰ কোড নাম্বাৰো আছে, তোমালোকে চাই ল'বা। আৰু ফৰ্ম ফিলআপ কৰোঁতে যেহেতু সেন্টাৰটো উল্লেখ কৰিব লাগিব। ফৰ্ম ফিলআপ কৰোঁতে তোমালোকে দিবলগীয়া ডকুমেন্টছ হ'ল একপি কালাৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আৰু সিগনেচাৰ, ক্যান্ডিডেটৰ সিগনেচাৰ দিব লাগিব। গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে ডিব্ৰুগড় ইউনিভাৰ্চিটিত B.Ed কৰিম বুলি ভাবি আছিলে তেওঁলোকে অতি সোনকালে এপ্লাই কৰিব পাৰা। আৰু এই B.Edৰ যেটো কমন এন্ট্ৰেন্স টেষ্ট হ'ব, টেষ্টৰ সিলেবাস কেনেকুৱা হয়, মাৰ্কিং সিস্টেম কেনেকুৱা হয়, লগতে পেপাৰ কেইখন থাকিব সেই সম্পৰ্কত যদি তোমালোকে জানিব খোজা তেতিয়াহলে কমেন্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।